এক অভাৱনীয় পৰিস্থিতি বৰ্তমান ভাৰত বাংলা সীমান্তত আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে বাংলাদেশী নাগৰিকে ভাৰতত প্ৰৱেশৰ চেষ্টাৰে সীমান্তত বাংলাদেশী নাগৰিকৰ ভিৰ উত্তৰবংগকে ধৰি ভাৰত বাংলা সীমান্তৰ কেইবাটাও স্থানত বাংলাদেশীৰ ভিৰ ৰাজনৈতিক তথা সামাজিক অস্থিৰতাৰ পিছতে একাংশ নাগৰিকে এৰিছে বাংলাদেশ জীৱনৰ নিৰাপত্তা বিচাৰি ভাৰতত প্ৰৱেশৰ চেষ্টা সহস্ৰাধিক বাংলাদেশীৰ পশ্চিমবংগৰ জলপাইগুৰি জিলাৰ বেৰুবাৰী পঞ্চায়তৰ ধৰধৰা গাঁৱত ভাৰত বাংলা সীমান্তত প্ৰৱেশ কৰিছে শ শ বাংলাদেশীয়ে প্ৰাণৰ মমতাত শতাধিক হিন্দু মুছলমানে এৰিছে বাংলাদেশ সীমান্তৰে ভাৰত প্ৰৱেশ কৰিব খোজা বাংলাদেশীৰ দলটোত হাছিনা চৰকাৰৰ মন্ত্ৰী সাংসদ থকাৰো সম্ভাৱনা বাংলাদেশৰ পঞ্চগড় জিলাৰ বানিয়াপাৰা চুনাখুটি লাহিৰিপাৰাকে ধৰি পাঁচখন গাঁৱৰ লোকে ঘৰ দুৱাৰ এৰি পলায়ন কৰিছে বাংলাদেশী অনুপ্ৰৱেশকাৰীক বাধা দিয়াৰ চেষ্টা চলাইছে বি এছ এফে আমি সীমান্তৰ দৃশ্য দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ শ শ বাংলাদেশী সোঁত বৈছে এয়া সীমান্তত অভাৱনীয় পৰিস্থিতি য'ত বি এছ এফে বাধা প্ৰদান কৰিছে ভাৰতত প্ৰৱেশ কৰাত য'ত নেকি হাছিনা চৰকাৰৰ মন্ত্ৰী সাংসদ থকাৰো সন্দেহ প্ৰকাশ কৰা হৈছে এয়া তালি টোপোলা লৈ প্ৰাণৰ মমতাত পলায়ন কৰা শৰণাৰ্থী দৃশ্য আমি দেখুৱাইছোঁ বাংলাদেশত এতিয়াও হিংসাৰ জুই জ্বলিয়েই আছে হিন্দুৰ ওপৰত আক্ৰমণ ধাৰাবাহিক ৰূপত অব্যাহত আছে হিন্দুৰ মঠ মন্দিৰ ভাঙি জ্বলাই ধ্বংসস্তূপত পৰিণত কৰিছে দুষ্কৃতিকাৰীয়ে শেখ হাসিনার পলায়ন পদত্যাগৰ পাছতো হাম কটা নাই উত্তেজনাপূর্ণ পরিস্থিতি আর প্রাণর মমতাত নিজের প্রাণ লৈ তালি টুপোলা বান্ধি এনেদরে ভারত প্ৰৱেশৰ চেষ্টা চলাইছে কোনোবাই স্থলপথেৰে কোনো নদী পথে ভারতের প্রবেশর চেষ্টা চলা এই দৃশ্য এই মুহূর্তে আমি আগবাইছ এয়া ভাৰত বাংলা সীমান্তত অভাৱনীয় পৰিস্থিতি আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশৰ চেষ্টা বাংলাদেশী নাগৰিকৰ হাজাৰ হাজাৰ শৰণাৰ্থীৰ এয়া সোঁত বৈছে ভাৰতলৈ সীমান্তত এনেদৰে ভিৰ কৰা পৰিলক্ষিত হৈছে উত্তৰ বংগকে ধৰি ভাৰত বাংলা সীমান্তৰ কেইবাটাও স্থানত বাংলাদেশীৰ সোঁত বৈছে ৰাজনৈতিক তথা সামাজিক অস্থিৰতাৰ পিছত একাংশ নাগৰিকে বাংলাদেশ ত্যাগ কৰিছে জীৱনৰ নিৰাপত্তা বিচাৰি ভাৰতত প্ৰৱেশৰ চেষ্টা চলাইছে সহস্ৰাধিক বাংলাদেশীয়ে পশ্চিমবঙ্গের জলপাইগুড়ি জেলার বেরুবাড়ি পঞ্চায়েতর ধরধরা গাঁৱৰ ভারত বাংলা সীমান্ত প্রবেশ করেছে শ বাংলাদেশিয়ে প্রাণৰ মমতাত শতাধিক হিন্দু মুসলমানে ত্যাগ করেছে বাংলাদেশ সীমান্তরে ভারত প্রবেশ করব খোঁজা বাংলাদেশের দলত হাসিনা সরকারের মন্ত্রী সাংসদ আছে বাংলাদেশের পঞ্চগড় জেলার বানিয়াপারা লাহিরি লিরিপাড়াক ধরে পাঁচখন গাওয়ার লোকে ঘর দুৱাৰ এৰি পলায়ন করেছে আর বাংলাদেশে অনুপ্রবেশকারীক ভারত প্রবেশ বাধা প্রদান করেছে বিএসএফে থাকা যাবে না বাংলাদেশের মানুষ যে মানুষ শান্তি নাই জমি বাড়িতে তুমি ধান লাগাইছি এগুলো সমস্যা ইফালে কৰিমগঞ্জৰ ভাৰত বাংলা সীমান্তত হাই এলাৰ্ট জাৰি কৰা হৈছে অঞ্চলটোত বৃদ্ধি কৰা হৈছে বি এছ এফৰ নিৰাপত্তা বেষ্টনী সীমান্তৱৰ্তী নাগৰিকৰ সুৰক্ষা নিশ্চিতৰ বাবে ষষ্ঠম বি এছ এফ সূতাৰকাণ্ডি সীমান্তত স্থগিত ৰখা হৈছে দুয়ো দেশৰ বাণিজ্য সীমান্তৰে অনুপ্ৰৱেশ ৰোধৰ বাবে অধিক তৎপৰ হৈছে বি এছ এফ অধিক বি এছ এফৰ জোৱান মোতায়ন কৰা হৈছে সীমান্তত দুয়ো দেশৰ সীমান্তৰ পৰিস্থিতি স্বাভাৱিক বুলিও বি এছ এফে জানিবলৈ দিছে স্থানীয় ৰাইজেও নিশ্চিত কৰিছে তেওঁলোকৰ সুৰক্ষাৰ কথা আমরা লাগি বিএসএফ এ খুব সুরক্ষিত দিতরা ষোলো ব্যাটালিয়ান সিক্সটিন আমাদের খুব সুরক্ষিত দিচ্ছেন আর আমরা খুব সুরক্ষিত আছি বিএসএফ থাকা হিসাবে থাকার কারণে আমরা খুব সুরক্ষিত আছি আর আমরা খুব খুশি আছি বাংলাদেশের থাকি আমরা কাছে কোনো প্রভাব পড়েন না আমরা কোনো অসুবিধা হন না বিএসএফ আছে ষোলো ব্যাটালিয়ান আছে আর সাবজি আসন সব আসন এর লাগে টহলদারি খুব বেশি খুব ভালো অর পনেরো বিশ জনের টহলদারি সব সময় আমরা দিনে রায় চব্বিশ ঘন্টা আমরা টহলদারি দিতে আসি বিএসএফ ব্যাটালিয়ান ষোলো বেটালিয়ানে আৰু ইফালে ত্ৰিপুৰাটো বাংলাদেশৰ উত্তেজনাৰ প্ৰভাৱ স্থগিত চব্ৰুং সংহত তালাচী চকীৰ উদ্বোধনী অনুষ্ঠান চৈধ্য আগষ্টলৈ স্থগিত উদ্বোধনী অনুষ্ঠান নতুন দিল্লীয়ে প্ৰদান কৰে অনুষ্ঠান স্থগিতৰ নিৰ্দেশ বাংলাদেশৰ ৰাজনৈতিক অস্থিৰতাৰ বাবেই এই সিদ্ধান্ত উদ্বোধনৰ বাবে সম্পূৰ্ণ হৈছিল তালাচী চকীটো ত্ৰিপুৰাত প্ৰায় স্তব্ধ হৈ পৰিছে সীমান্ত বাণিজ্য বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্ন অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা সীমান্তৰে এজনো যাতে বাংলাদেশী অসমত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে অধিক তৎপৰ ৰাজ্য চৰকাৰ অসমৰ ভাৰত বাংলা সীমান্ত সুৰক্ষিত কৰি ৰখাৰ বাবে সীমান্তত আৰক্ষী আৰু বি এছ এফে পহৰা দি থকাৰ কথাও উল্লেখ কৰে মুখ্যমন্ত্ৰীয়ে বাংলাদেশৰ ঘটনাই মনটোক ব্যথিত কৰি ৰাখিছে তথাপিতো আশা কৰিম প্ৰতিটো কথাই যাতে মিছা হয় প্ৰতিটো কথাই যাতে অসত্য হয় বাংলাদেশত শান্তি অহাৰ পিছত আমি সকলোৱে যাতে শুনো যে এই গোটেই ছ'চিয়েল মিডিয়াৰ ভিডিঅ'বিলাক ভুল আছিল এনেকুৱা কিন্তু এনেকুৱা কিন্তু কোনো অপৰাধ সংঘটিতই হোৱা নাছিল সঁচাকৈয়ে মনটো তেওঁক অদ্ভুত আনন্দ লাভ কৰি আৰু যদি আমি তেনেদৰে নুশুনো বাংলাদেশৰ হিন্দু সমাজৰ লগতে অসম পশ্চিমবংগ আৰু ঝাৰখণ্ডৰ দৰে ৰাজ্যসমূহৰ হিন্দু সমাজেও অনাগত ভৱিষ্যতক লৈ সদায় উদ্বিগ্ন হৈ থাকিব আপোনালোকেও বাংলাদেশত নিৰ্যাতিতসকল যিয়েই ধৰ্ম নহওক কিয় নিৰ্যাতিতসকলৰ বাবে আজি প্ৰাৰ্থনা কৰিব সীমা আমি সুৰক্ষিত ৰাখিম সীমাৰ ভিতৰলৈ আমি কাকোৱে আহিব নিদিওঁ কাৰণ সি মোৰ সাংবিধানিক দায়িত্ব সি ভাৰত চৰকাৰৰ সাংবিধানিক দায়িত্ব সেই দায়িত্ব আমি পালন কৰিম আৰু চুবুৰীয়া বাংলাদেশত জ্বলিয়েই আছে প্ৰতিবাদৰ দাবানল দুৰ্বৃত্তৰ লক্ষ্য হৈ পৰিছে দেশখনৰ সংখ্যালঘু হিন্দুসকল এটাৰ পিছত আনটো ধাৰাবাহিক আক্ৰমণৰ পাছত প্ৰাণৰ সংকটত ভুগিছে সংখ্যালঘু হিন্দু লোক বিশেষকৈ শ্বেখ হাছিনাই দেশ এৰাৰ পাছত অধিক আক্ৰমণাত্মক হৈ পৰিছে প্ৰতিবাদকাৰী বাংলাদেশৰ ভিন্ন প্ৰান্তত এতিয়া গুলীৰ শব্দ যেন সুলভ হৈ পৰিছে দেশখনৰ কেইবাটাও হিন্দু মন্দিৰত পৰিল দুৰ্বৃত্তৰ হাঁতোৰা দুৰ্বৃত্তই ভাঙি ধবংস কৰে অৰ্ধ শতাধিক মঠ মন্দিৰ দেশখনৰ সাম্প্ৰতিক পৰিস্থিতি আৰু সংখ্যালঘু হিন্দুসকলৰ পৰিস্থিতিক লৈ উদ্বিগ্নতা প্ৰকাশ কৰে শিলচৰৰ ভিন্ন দল সংগঠনে যাৰ বাবে বাংলাদেশৰ নৰহত্যাৰোধৰ আহানেৰে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে দল সংগঠন গঠনে বাংলাদেশী হিন্দু সকল প্রাণ রক্ষার্থে প্রধানমন্ত্রীল স্মারক পত্র প্রেরণ করে সংগঠন কেটাই প্রত্যেকে মুসলমান ভাই বোনদেরকে নিয়ে আছি খুব সুস্থভাবে আমরা কাঁধে কাঁধ মিলিয়ে আমরা কোর্টে যেভাবে প্র্যাকটিস করছি এভাবে ডক্টর ডক্টর করছে প্রত্যেকটি প্রফেশনে আমরা মুসলমান ভাই ভাইদেরকে ভাই বলছি বন্ধু বলছি বনি বলছি কিন্তু সেই ক্ষেত্রে বাংলাদেশে কেন হিন্দুদের উপর এত নির্যাতন তাহলে আমরা তো এমন করছি না তাহলে বাংলাদেশে কেন এমন হবে হ্যাঁ তাই আমরা প্রতিটি হিন্দু পরিবার আমরা বাংলাদেশের হিন্দু পরিবারের সাথে আছি শিলচর শহরের বিভিন্ন সামাজিক সংস্থা সাংস্কৃতিক সংস্থা এবং বিভিন্ন ইন্ডিভিজুয়ালসরা আমরা এখানে আজকে জড়ো হয়েছি আপনারা সবাই জানেন বিগত কিছুদিন থেকে বাংলাদেশ যেভাবে জ্বলছে এবং লাস্ট যখন বাংলাদেশের প্রাক্তন প্রধানমন্ত্রী যখন দেশ ছেড়ে গেলেন তখন থেকে বাংলাদেশে যেভাবে সংখ্যালঘুদের উপর নির্যাতন হচ্ছে তার জন্য আমরা মাননীয় আমাদের দেশের প্রধানমন্ত্রীকে কাছাড় ডিসি থ্রুতে আমরা একটা মেমোরান্ডাম দিয়েছি তাতে আমরা মাননীয় প্রধানমন্ত্রীকে আমরা আবেদন করেছি যে বাংলাদেশে যেসব আমাদের হিন্দু ভাই বোনেরা আছে যেভাবে তাদের উপর দিনের পর দিন অত্যাচার হচ্ছে যেভাবে মন্দির ভাঙ্গা হচ্ছে সেটার জন্য যাতে আমাদের প্রধানমন্ত্রী আমাদের পার্শ্ববর্তী রাষ্ট্র বাংলাদেশের থাকা হিন্দু ভাই বোনদের রক্ষা করেন এবং এইভাবে হিন্দুদের জায়গা দখল হচ্ছে সেই সাথে অতি ইফালে বাংলাদেশত রবীন্দ্রনাথ ঠাকুরের মূর্তিও লন্ডভণ্ড করলে দুর্বৃত্ত আগরতলাত এই কার্যর বিরোধিতা মূর্তি ধ্বংস কার্যের বিরোধী আগরতলাত প্রতিবাদ রবীন্দ্রনাথের শতবার্ষিকী ভবনের সম্মুখত সাব্যস্ত প্রতিবাদ কোলা কাপুর পিধি হাতে হাতে মম ল বাংলা সংস্কারক বলয়র বিক্ষোভ বাংলা সংস্কারক বলয়ে বিক্ষোভ প্রদর্শন করেছে মং জ্বলায় কোলা কাপড় পরিধান করে কবিগুরু রবীন্দ্রনাথ ঠাকুরের মূর্তি লন্ডভন্ড করা হয়েছে বাংলাদেশত আর এই চূড়ান্ত অপমানের বিরোধিতার আগরতলাত সাব্যস্ত হয়েছে প্রতিবাদ বাংলাদেশে সাধারণ মানুষের উপর সংখ্যালঘু মানুষের উপর যেরকমভাবে আক্রমণ চলছে ঠিক তেমনি সে দেশের লেখক শিল্পী যারা রয়েছেন তাদের উপর বর্বরচিত আক্রমণ চলছে তালিবানি কায়দায় আক্রমণ চলছে আমরা দেখেছি রাহুল আনন্দ যিনি প্রখ্যাত সঙ্গীত শিল্পী ওনার বাড়ি জ্বালিয়ে পুড়িয়ে দেওয়া হয়েছে আমাদের বাংলা সংস্কৃতি বলয়ে পাঁচ পাঁচজন বিশ্ব কমিটির সদস্য এবং অনেকেই আরও অনেকেই বাংলা সংস্কৃতি বলয়ে তারা বাড়িতে থাকতে পারছেন না তাদের বাড়িতে আগুন ধরিয়ে দেওয়া হচ্ছে তাদের প্রাণ সংশয় আছে তারা লুকিয়ে থাকছে আমরা দেখেছি যে বাংলাদেশের সৃজনশীল শিল্প সাহিত্য চর্চা যারা করেন তারা অধিকাংশ বাড়ি ছাড়া হয়ে আছেন পালিয়ে আছেন এরকম বর্বরোচিত ঘটনা তাছাড়া তালেবানি কায়দায় সাধারণ মানুষের উপর কীভাবে আক্রমণ নামিয়ে আনা হয়েছে সেই বিষয়গুলো আমরা দেখেছি তার বিরুদ্ধে আমরা মৌন প্রতিবাদ আজকে সংগঠিত করছি বাংলাদেশত সংখ্যালঘুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে কৰিমগঞ্জতো প্ৰতিবাদ কৰিমগঞ্জত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে উলিয়ালে বিশাল জোৰ সমদল বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে গৰজি উঠিল এ বি ভি পি বাংলাদেশত হিন্দুৰ ওপৰত চলা নিৰ্যাতনৰ ঘটনাত ভাৰতীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হস্তক্ষেপ বিচাৰিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে आज हम लोग जो यहाँ पे मसाल का मार्च लेके निकले हैं इसका एक ही कारण है हम लोग देख सकते हैं। हम लोग सीमांत तो शहर में रहते हैं हम लोग एक बॉर्डर एरिया में रहते हो और हमारा जो पड़ोसी देश है राज्य है देशे, देश है बांग्लादेश वहां पे हम लोग देख सकते हैं कि कुछ दिन पहले एक छात्र आंदोलन उठा था पर उस छात्र आंदोलन में दिखाया गया कि पहले तो वो छात्र आंदोलन था पर कुछ दिनों के बाद अभी छात्र आंदोलन नहीं अभी वो हिंदू विरोधी आंदोलन बन चुका है हिंदू लड़कियों को रेप किया जा रहा है हिंदू लोगों को घर से निकाला जा रहा है उनको मारा जा रहा है तो हम अखिल भारतीय विद्यार्थी परिषद से हमारा तो विश्वास बांग्लादेश का तो सरकार गवर्नमेंट है ही नहीं उसका तो खत्म हो चुका है और जो अभी आर्मी जो है उसके ऊपर भी हमारा विश्वास नहीं है अभी हमारा एकमात्र विश्वास है तो नरेंद्र मोदी जी का जो सरकार है हमारा भारत वर्ष का शक्तिशाली जो सरकार है हमारा उसी में विश्वास है तो हमारे भी उसी विश्वास

বাংলাদেশক অধিক অশান্ত কৰি তুলিছে প্ৰতিবাদকাৰীসকলে প্ৰতিবাদকাৰীৰ আক্ৰমণৰ পৰা বাদ নপৰিল শিল্পীও জলেৰগান বেণ্ডৰ শিল্পী ৰাহুল আনন্দে সংৰক্ষণ কৰি ৰখা তিনি হাজাৰৰো অধিক বাদ্যযন্ত্ৰ লণ্ডভণ্ড কৰিলে দুৰ্বৃত্তই কোবাই কোবাই হত্যা কৰিলে চলচ্চিত্ৰ প্ৰযোজক ছেলিম খানৰ লগতে অভিনেতা পুত্ৰ শান্ত খানক দেশখনৰ চাৰিওফালে এতিয়া কেৱল হিংসা আৰু লুটপাত চানি ধৰিছে বাংলাদেশ চৌদিশে গুলীৰ শব্দ ঠায়ে ঠায়ে পুৰা পুৰা অকটাক্ৰোধ শ্বেখ হাছিনাই পদত্যাগ কৰাৰ দিন ধৰি বাংলাদেশত একাংশ হিন্দুৰ ওপৰত চলিছে ধাৰাবাহিক আক্ৰমণ বাদ পৰা নাই শিল্পী আক্ৰান্ত হৈছে জলৰ গান্দ বেণ্ডৰ শিল্পী ৰাহুল আনন্দ ধ্ৰুবই লণ্ড ভণ্ড কৰিলে ৰাহুল আনন্দে সংৰক্ষণ কৰি ৰখা তিনি হাজাৰৰো অধিক বাদ্যযন্ত্ৰী যুগ যুগ ধৰি সুৰৰ ঘেলা কৰা ৰাহুল আনন্দে ঘূৰোৱা দুজন পৰিমাণৰ বাদ্যযন্ত্ৰ ভাঙি চিঙি জুবিতই জুই লগাই দিলে ঘৰখনত জুবিতই নিশংসতাৰ পৰা সাৰি গলেও এই ঘটনাই ভাঙি চুৰমাৰ কৰিলে শিল্পীৰ মন ৰাহুলৰ ঘৰ জ্বলাই দিয়া বে খুৰা বাহিনী কঠোৰ সমালোচনা শিৰনাম হীন বেণ্ডৰ দানিয়েলৰ লগতে গায়ক আৰু চলচ্চিত্ৰ নিৰ্মাতা অৰ্ণৱৰ ইমানতে ক্ষান্ত থকা নাই ড্ৰুবিদৰ দল দিন দুপৰতে ধ্ৰুবিতই কোবাই কোবাই হত্যা কৰিলে চলচ্চিত্ৰ প্ৰযোজক ছেলিম খানৰ লগতে অভিনেতা পুত্ৰ শান্ত খানক আনহাতে শ্লোগানতে অন্ত পৰিছে বাংলাদেশৰ হিন্দু মন্দিৰৰ সুৰক্ষাৰ প্ৰশ্ন বাংলাদেশ নেশ্যনেলিষ্ট পাৰ্টী জামাতী ইছলামী হিন্দু মন্দিৰৰ সুৰক্ষাৰ শ্লোগানৰ মাজতে সুযোগ লৈছে দুষ্কৃতিকাৰী অস্থিৰতাৰ সুযোগ লৈ ধ্ৰুবিতই ধূলি চাত কৰি দিছে কেইবাটাও মন্দিৰ যাছৰাত পঞ্চাশটি হিন্দু মন্দিৰত লণ্ড ভণ্ড কৰিলে উন্মত্ত জনতাই নাটৰ ঢাকাৰ ধামৰাই পটুৱাখালীৰ কলাপাৰা চৰিয়তপুৰ আৰু ফৰিদপুৰত জুবিতই ভাঙি পেলালে হিন্দু মন্দিৰ জুবিটৰ আক্ৰমণৰ পৰা সাৰি যোৱা নাই আৱামী লীগৰ নেতাৰ লগতে আৰক্ষী জ্বলি চাই হল চান্দপুৰ থানা হাচিনাই পদত্যাগ কৰা মাত্ৰকে আৰক্ষীৰ লোক পলাই যোৱাৰ সুযোগ লৈ জুবিতৰ দলে লুটপাত কৰি জ্বলাই দিলে চান্দপুৰ থানা চাবাৰ্গ আছুলীয়া আৰু ডামৰাই থানাতো জুই লগাই লুটপাত চলালে জুবিটই আছুলীয়াৰ উৰণ সেতুত মৃতদেহৰ মিছিল শাৰী শাৰী মৃতদেহৰ কাষত ওলমি আছে আৰক্ষীৰ পোছাক আৰু ৰাইফল কিন্তু ধ্ৰুবিটই হত্যা কৰাৰ পূৰ্বে সেনাই উদ্ধাৰ কৰিলে আছুলীয়া থানাত বন্দী হৈ থকা আৰক্ষী ফেনীৰ তিনিখন থানাতো লুটপাত চলাই জুই লগাই দিলে দ্ৰুবিত পুৰি চাই হৈ গ'ল এশ পঞ্চাছ বছৰীয়া ফেনী থানা ডাঙৰ ভূঞা আৰু ছাগল নায়া থানাত জুই লগোৱাৰ পূৰ্বে পলাল আৰক্ষীৰ দল আন্দোলনকাৰীয়ে আৰক্ষীক টাৰ্গেট কৰি লোৱা ফেনীৰ ৰাজপথত উদ্ধাৰ হৈছে আৱামী লীগ আৰু যুৱলীগৰ তিনি নেতাৰ মৃতদেহ ঢাকাৰ চাবাৰতো অব্যাহত আছে ধাৰাবাহিক সংঘৰ্ষ উদ্ধার হয়েছে রাজপথ পরি থাকা তেত্রিশটা মৃতদেহ গুলিবিদ্ধ লোকের ভর হাসপাতাল মৃতদেহে ভর মর্গ সৌদিকেশে কেবল হতভকীয় লোক আত্মসিৎকার নিয়ন্ত্রণের বাহির আন্দোলনকারী এফালের উমতাই নিছে আরক্ষী আর আবামী লীগের নেতাকর্মীর ঘরের কার্যবিধ সোমবারের চলি থাকা ধারাবাহিক ধ্বংসলীলায় আতঙ্কিত করেছে হিন্দু লোকের আবামী লীগের সমর্থক আরক্ষীর লোক নিউজ ডেস্ক রিপোর্ট নিউজ এইটিন আৰু এই হিংসা উত্তেজনাৰ মাজতে আজি গঠন হ'ব বাংলাদেশৰ অন্তৰ্বীকালীন চৰকাৰ প্ৰধান উপদেষ্টা হিচাপে শপত ল'ব মহম্মদ ইউনিছে সংবাদমেলযোগে জনালে বাংলাদেশৰ সেনা প্ৰধান ৱাকাৰ উজ্জামানে আজি দুপৰীয়া পেৰিছৰ পৰা বাংলাদেশলৈ উভতিব শান্তিৰ নবেল বিজয়ী তথা বিশিষ্ট অৰ্থনীতিবিদ মহম্মদ ইউনুছ মহম্মদ ইউনুছৰ নেতৃত্বতে গঠন হ'ব অন্তৰ্বীকালীন চৰকাৰ আজি নিশা আট বজাত অন্তর্বর্তীকালীন সরকারের প্রধান হিচাপে শপথ লব মহম্মদ ইউনিছে মহম্মদ ইউনিছে দায়িত্ব লোৱাৰ পাছতে বাংলাদেশৰ ৰাজনৈতিক পৰিস্থিতি ভাল হোৱাৰ আশা প্ৰকাশ কৰিছে সাধাৰণ জনতা তথা ছাত্ৰলীগে অন্তর্বর্তীকালীন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব চাৰি শতাধিক লোক প্ৰথম অৱস্থাত অন্তর্বর্তীকালীন সরকারত পোন্ধৰগৰাকী সদস্য থকাৰ কথা কৰিছে সেনা প্ৰধানে মূলত ছাত্ৰলীগৰ ৰূপৰেখা অনুসৰিয়েই আগবাঢ়িছে বাংলাদেশৰ অন্তবর্তীকালীন সরকার গঠনৰ দিক বাংলাদেশৰ গ্ৰাম্য অৰ্থনীতিক অন্য দিশেৰে লৈ যাবলৈ সক্ষম হোৱা নবেল বিজয়ী মহম্মদ ইউনিছৰ নাম অন্তৱৰ্তীকালীন চৰকাৰৰ বাবে ছাত্ৰলীগে প্ৰস্তাৱ কৰিছিল ইফালে আমেৰিকাই নতুনকৈ শপত ল'বলগীয়া বাংলাদেশৰ অন্তৰ্বীকালীন চৰকাৰখনক গণতান্ত্ৰিক পন্থাৰে আগবাঢ়িবলৈ আহান জনাইছে আজি বাংলাদেশত গঠন হ'ব অন্তৱৰ্তীকালীন চৰকাৰ শ্বেইখ হাছিনাৰ পতনৰ পাছতে সেনাবাহিনীৰ ঢাকাত উপস্থিত হ'ব মহম্মদ ইউনুছে অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰববী হিচাপে শপতগ্ৰহণ কৰিব নবেল বঁটা বিজয়ী অৰ্থনীতিবিদ মহম্মদ ইউনুছে বৃহস্পতিবাৰে বাংলাদেশলৈ উভতি অহাৰ সম্ভাৱনা থকাৰ কথা বাংলাদেশৰ ঢাকা ট্ৰিবিউনে প্ৰকাশ কৰিছে ডুবাইৰ পৰা এমিৰেটছৰ বিমানেৰে ঢাকাৰ হজৰত শ্বাহ জালাল আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত উপস্থিত হোৱাৰ কথা ইউনুছ